sa labi mabisi na ito. আজি প্ৰগ্ৰেম হল এই সংক্ৰান্তত ইতিমধ্যে আপোনালোকে ইস্মা পত্ৰ দিছিলে প্ৰেৰণ কৰিছে বা এছ পিলৈকে প্ৰেৰণ কৰিছে আৰু আপোনালোকে বিচাৰিছে মুখ্যমন্ত্ৰীক দিছে আপোনালোকে বিচাৰিছে যাতে দোষীয়ে মানে দোষীয়ে এনেকুৱা শাস্তি পাওক যিজনে দ্বিতীয়বাৰ যেন এনেকুৱা কাম কৰিব কোনো মানে সাহস নকৰে এই সংক্ৰান্তত আপুনি কি বিচাৰে আৰু কেনে আপুনি আপোনাৰ সাহায্য প্ৰদান কৰক আৰু যোৱা 11 তাৰিখৰ জোনালী নাথৰ হত্যাকাণ্ডটোৱেই গোটেই গোৱালপাৰা জিলাৰ আই মাতৃকেই নহয় গোটেই অসমবাসী ভাৰতবৰ্ষৰ চব আই মাতৃৰ বুকুতে বুকু কোবাই তুলিছে যে এনেকুৱা ধৰণৰ মানে মাতৃৰ ওপৰত মানে হত্যা হ'ব পাৰে আৰু এইটো আজিৰ কথা নহয় যোৱা কিছুদিনৰ পৰা পৰিকল্পিতভাৱে এই ধৰণৰ মাতৃৰ ওপৰত জীয়ৰী বোৱাৰীৰ ওপৰত যিটো হত্যা চলি আছে এইটো অতি ভয়ানক কথা বিশেষকৈ মানে হিন্দু মাতৃৰ জীয়ৰী বোৱাৰীৰ ওপৰত যি বস্তুটো হৈ আছে এই আক্ৰমণটো হৈ আছে সেইকাৰণে আমি ভাবিছোঁ যে বেলেগ বেলেগ ৰাজ্যত এই ধৰণৰ আক্ৰমণ হোৱাৰ পিছতে আজি আমাৰ গোৱালপাৰাতো এই ঘটনাটো ঘটিল এইটো দুৰ্ভাগ্যজনক কথা এইটোৱে যোৱা ভয়ানক কথাটো এইটোৱে যে ঘৰৰ পৰা নিজৰ জীৱিকাৰ স্বাৰ্থত এগৰাকী মহিলাই ঘৰৰ পৰা অলপমান আগত গৈ যদি কৰ্মৰত অৱস্থাতো যদি সুৰক্ষিত নহয় তেতিয়াহ'লে বাকী আৰু অন্য অন্য চাকৰি বাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰতে হওক বা জীৱিকাৰ স্বাৰ্থত ওলাই যোৱা আই মাতৃ জীয়ৰী কলেজৰ পৰা জীয়ৰী মানে সুৰক্ষা কৰোঁ গতিকে সেইটো আমি যথেষ্ট চিন্তিত গোটেই আমাৰ গোৱালপাৰা জিলাৰ লগতে মানে গোটেই অসমবাসী নিশ্চয় চিন্তিত সেইকাৰণে আজিৰ এই মানে আমাৰ আজি প্ৰতিবাদৰ জৰিয়তে গোৱালপাৰাৰ পৰা গোটেই অসমবাসী ৰাইজক ডিব্ৰুগড়ৰ আই মাতৃসকলক শিৱসাগৰ যোৰহাট গোটেই অসমৰ ধুবুৰী কোকৰাঝাৰ চবৰে আই মাতৃসকলক জনাব বিচাৰিছোঁ যে পৰৱৰ্তী আপোনালোকৰ আই আপোনালোকৰ জীয়ৰী বোৱাৰী হওক আই মাতৃসকলক সাৱধান হ'বৰ হ'ল গতিকে পৰৱৰ্তী সময়ত যাতে এই ধৰণৰ জনাইল নাথৰ নিচিনা হত্যাকাণ্ডৰ বলি যাতে কোনো দ্বিতীয়জন আই মাতৃ নহয় কোনো জীয়ৰী বোৱাৰী নহয় তাৰ পৰা সচেতন হওক সেইকাৰণে আমি আজি প্ৰতিবাদৰ জৰিয়তে প্ৰতিবাদ কৰিছোঁ এইটো দুখৰ প্ৰতিবাদ কৰিছোঁ দোষী খাই শাস্তি পাওক মহিলাৰ ওপৰত মানে অশালীন মন্তব্য কৰা আই জিপিয়ে তেওঁ উচিত শাস্তি পাওক আৰু সেইকাৰণে আমি আশা ৰাখিছোঁ যে মুখ্যমন্ত্ৰীয়ে এইখন যথেষ্ট নজৰ ৰাখিব আৰু এই ক্ষেত্ৰত উচিত বিচাৰ কৰি অসমৰ ৰাইজৰ আই মাতৃৰ মানে মনত এটা বিশ্বাস সৃষ্টি কৰিব যে মানে প্ৰশাসনিক দিশটো ঠিক ঠাক হৈছে এইটো আমাৰ চিন্তা ঠিক গোৱালপাৰা জিলা হিন্দু মাতৃ সুৰক্ষা মঞ্চ গোৱালপাৰাৰ পৰা আজি যি এই সমদল এক বৰ শান্তি সমদলেই ক'ব লাগিব সমদল উলিয়ালে এই সমদল উলিওৱাৰ উদ্দেশ্য কি আমাৰ এই মাতৃ সুৰক্ষাৰ উদ্দেশ্যটো হৈছে আগন্ত দিনত যাতে জোনালী নাথক যেনেকৈ মৰিয়াই হত্যা কৰা হৈছে এইটো যাতে আৰু আগন্ত দিনত যাতে এনেকুৱা মৰিয়াই হত্যা কোনো মাতৃৰ নহয় সেয়েহে আমি মাতৃৰ হৈ আজি শান্তি সমদল গোটেই গোৱালপাৰা জিলাৰ পৰা আমি ওলাই আহিছোঁ আৰু জোনালী নাথৰ যিজন হত্যাকাৰী তেওঁলোকক ফাঁচি দিব লাগে যোনে মাতৃৰ ওপৰত অপবাদ কৰিছে বেয়া অপমান দিছে যি আই জি পি ছাৰ তেওঁৰ শাস্তি দিব লাগে সেইটোৰ কাৰণে আজি আমি গোৱালপাৰা মাতৃ সুৰক্ষা মঞ্চৰ পৰা ওলাই আহিছোঁ যি শান্তি সমদল উলিয়ালে এই সমদলত আপোনালোকে কিবা স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে নিশ্চয় হয় আমাৰ গোৱালপাৰা জিলাৰ ডি চি অফিচত ডি চি হেৰি দিয়া হৈছে এখন স্মাৰক পত্ৰ আৰু আমাৰ ডি চি অফিচতো এখন দিয়া হৈছে স্মাৰক পত্ৰত কি আছে স্মাৰক পত্ৰত যাতে আমাৰ মহিলাখিনি আইনৰ এই যিখিনি আমাৰ জোনালী নাথক 11 তাৰিখে মৰিয়াই হত্যা কৰা হৈছে সেই হত্যাকাৰী যাতে কোনো আইনৰ সুৰঙাদি সাৰি যাব নোৱাৰে আৰু লগতে আমাৰ মহিলাখিনি যাতে নিৰ্যাতিত হ'ব লগা নহয় বা আই জি পি ছাৰে যিটো এটা দোষী ইমান এটা ডাঙৰ দোষ কৰিছে তেওঁক মানে এই দোষৰ হেৰিত মহিলাক অপমানিতও কৰিছে চৰিত্ৰত মানে অশ্লীল এটা হেৰি দিছে বহুত আমিও লজ্জা পাইছোঁ সেই ক্ষেত্ৰত জোনালী বাইদেউক যিখিনি কৰিছে দ্বিতীয়বাৰ যাতে আমাৰ মহিলাখিনি এই হেৰিৰ পৰা বঞ্চিত হ'ব লগা নহয় কোনো আইনেদিও যাতে এই হেৰিত আমাৰ মহিলাখিনি মানে পিছপৰি নাথাকে আৰু ঠিক দ্বিতীয়বাৰ জোনালী বাইদেউৰ দৰে আমাৰ এই গোৱালপাৰা জিলাৰ লগতে সমূহ অসমবাসীতে এনেকুৱা দুৰ্ভাগ্যজনক ঘটনা নহওক মহিলা নিৰ্যাতিত নহওক মৰিয়াই মৰিয়াই হত্যা কৰাৰ ক্ষেত্ৰত আমি বহুত দুখ প্ৰকাশ কৰিছোঁ লগতে আমাৰ গোৱালপাৰা জিলাৰ মহিলা মৰ্চাৰ আমাৰ ৰাজ্যিকৰ আংকুলতা বাইদেউ আহিও আমাৰ স্মাৰক পত্ৰ হেৰি কৰিছে লগত আমিও আহিছিলোঁ আপোনালোকে এতিয়া কি বিচাৰে আমি এতিয়া দোষী যাতে সাৰি যাব নোৱাৰে আৰু যিজনে জোনালী বাইদেউক মৰিয়াই মৰিয়াই হত্যা কৰিছে তেওঁক উচিত ফাঁচিৰ বিচাৰোঁ ফাঁচি দিয়াটো বিচাৰোঁ লগতে আইনৰ বিষয়ে তেওঁকো উচিত শাস্তি দিব লাগে লগতে আমাৰ মহিলাসকলক নিৰাপত্তা বিচাৰোঁ আমি শান্তি সমাজত বিচাৰোঁ যাতে মহিলা এনেকুৱা নিৰ্যাতিত নহয় কোনো মানে সন্তান এনেকুৱা মাতৃৰ হেৰিত যাতে দুখত পৰি থাকিব লগা নহয় আৰু মাতৃ অবিহনে কোনো এখন ঘৰ নচলে মাতৃ বা নাৰী অবিহনে এখন সমাজ নচলে এইখিনিয়ে মোৰ ক'ব লগা